নমস্কার প্রিয় দর্শক, দি প্রাইম শোলে সকলকে স্বাগত জানাইছো। মই পার্থ বৰা। প্রিয় দর্শক, সর্বকালের সর্ববৃহৎ নিলম্বন, আমি সাংসদের নিলম্বনের কথা কৈ আছো। যোৱা তিনি দিনত 141 জন সাংসদক নিলম্বন করা হল, আর এটা সেশনত, এখন এটা অধিবেশনত এই পরিসংখ্যায় হয়েছে সর্ববৃহৎ পরিসংখ্যা। বৃহস্পতিবারে নিলম্বন করা হল 14 জন সাংসদক, সোমবারে নিলম্বন করা হল 78 জন সাংসদক, আর আজির দিনট নিলম্বিত হল 49 জন এমপি, মেম্বার অফ পার্লামেন্টের প্রায় 95 জন লোকসভার। মোৰ পরিসংখ্যা অকমান ইফাল সিফাল হব পাৰে, আর প্রায় 46 জন রাজ্যসভার। এতিয়া নিলম্বনের কারণটো কি? এনে ধরনে বুজন সংখ্যক সাংসদক 100% বিরোধীর সাংসদক নিলম্বন করার কারণটো কি? সাংসদ সকলে চলাবস্থার সৃষ্টি করেছিল লোকসভার রাজ্যসভার মজিয়াত, কারণ তেওঁলোকে দাবি উত্থাপন করেছিলে প্রধানমন্ত্রীগুলো সদনের মজিয়ালয় সেই বিবৃতি দিব লাগে আর গৃহমন্ত্রীগুলো পদত্যাগ করবেন। এটা কিহর বিবৃতি, কিহর পদত্যাগ? বিচারিছিল লোকসভা রাজ্যসভা যধরনের, লোকসভাত ডিসেম্বর 13 তারিখে যিজনের দুর্বৃত্তর দুষ্কৃতিকারী প্রবেশ ঘটিলে সেই সন্দর্ভত এখন এক বিবৃতি বিচারিছিল প্রধানমন্ত্রীর পর। যেহেতু লোকসভার সিকিউরিটির দায়িত্ব, নিরাপত্তার দায়িত্ব দিল্লি আরক্ষী আর অর্ধসামরিক বাহিনীর, আর সেই অর্ধসামরিক দুটা অর্ধসামরিক বাহিনীর, আর দিল্লি আরক্ষীর অর্ধসামরিক বাহিনী যেহেতু গৃহ মন্ত্রণালয়ের অধীনত আহে, গতি গৃহমন্ত্রীগুলির পদত্যাগ দাবি করেছিল। সেইখিনিলকে ঠিকই আছে, কিন্তু পদত এই যে নিলম্বন, সর্বকালের সর্ববৃহৎ নিলম্বন, মন করব 2014 এই শীতকালীন অধিবেশনলকে 94 নিলম্বন হয়েছিল, আর এই শীতকালীন অধিবেশনতেই 141 জনক নিলম্বন করা হল। এটা প্রশ্ন হয়েছে, এয়া শাসকর স্বৈরতন্ত্র, শাসকীয় দলের স্বৈরতন্ত্র নে বিরোধীর অস্থিরতা? বিরোধী যধরনের আচরণ করেছে সদনের মজিয়াত বা সদনের বাহিরত যধরনের আচরণ করেছে, সেই আচরণ কিমান গ্রহণযোগ্য? এইটে মূল প্রশ্ন, আর এই প্রশ্নটির ভিত্তিতে আর বহুকটা পরিপূরক প্রশ্ন থাকিব। আমি উত্তর বিচারিম এই প্রশ্নের মূলত। মূল সত্যি স্টুডিওর সংযুক্ত হয়ে আছে বিজেপির মুখপাত্র কল্যাণ গগৈ, তৃণমূল কংগ্রেসের মুখপাত্র পলাক্সি দাস, কংগ্রেসের মুখপাত্র রাকেশ চক্রবর্তী, আর আম আদমি পার্টির মুখপাত্র সুশান্ত কুমার নাথ। আর মূর সঙ্গে সংযুক্ত হব কিছু সময়ের পিছতে, প্রায় 8:30 বজাত দিল্লির নিলম্বিত সাংসদ কংগ্রেসের আব্দুল খালেক। প্রথমতেই মই আরম্ভ করো, শাসক দলের কেনেদরে বিশ্লেষণ করে গগৈ ডাঙরিয়া, আপনি এই যে সম্পূর্ণ প্রক্রিয়াটা? দুটা প্রশ্ন আমি উত্থাপন করেছো, এটা শাসকের স্বৈরতন্ত্র আর আনটো হয়েছে বিরোধীর অস্থিরতা। নহয়, এইটো কথা খুব উদ্বেগজনক যে দেশের সর্বোচ্চ সদন, তার যে কটকটিয়া নিরাপত্তা, সেই নিরাপত্তার আবেষ্টনী ভেদ করে পেলায় কোনোবা দুষ্কৃতিকারী, যে আপনি কৈছে দুষ্কৃতিকারী, তেখেতসকল সংসদ প্রবেশ করা। কিন্তু কথাটো হল কি, যে তেখেতসকলে কিছু নিয়ম অনুসরিয়ে তেখেতসকলে সোমাইছিল যদিও, কিন্তু দেখা পোৱা গল যে ভিতর তেখেতসকলে কিছু এনেকুৱা ধরনের স্মোক ফায়ার, এনেকুৱা ধৰণৰ বস্তু গগৈ ডাঙৰ, সেই বিষয়টো আমি ইতিমধ্যে কথা পাতিছো। তেওঁলোকে সেই সকল দুৰ্বৃত্তক কৈছে খুব দুৰ্ভাগ্যজনক বা খুব উদ্বেগজনক। গতিকে কথাটো হল কি, যে এই সম্পর্কে যেতিয়া আজি গোটেই উভয় সদনতে শাসক বিরোধী সকলোৱে বিভিন্ন ধরনের তেখেতসকলৰ কিছু কথা দাঙি ধরলে, যে আর ইয়ার উপর আলোচনা বিচাৰিছিলে, আলোচনার সম্পর্ক যেতিয়া এটা এটা সংসদের ভিতর, যেহেতু সংসদের অভিভাবক হিসাবে থাকে, লোকসভা থাকিব স্পিকার, রাজ্যসভা থাকিব অধ্যক্ষ, আর তেখেতসকলে তার একটা অভিভাবক হিসাবে যেতিয়া দেখা পায় যে তার যেটা গরিমা বা যেটা তার হেৰি আমার মর্যাদা, এইবিলাক যদি দেখে যে কোনো লাঘব হয়েছে বা নিয়মের বাহিরত গৈছে, কারণ তেখেতসকলের দায়িত্ব আছে নিয়ম মাফিক গোটেই কামখিনি করব লাগে, দায়িত্ব আছে, গতি সেই যেটা দেখে যে তার বাহিরত যায়, একটা বিশৃঙ্খলার সৃষ্টি হয়, এনে ধরনের ব্যবস্থা লবর অধিকার আছে বিং এ প্রিসাইডিং অফিসার। গতি মানে ভাবো যে ধরনের পরিস্থিতি যেটা উদ্ভব হয়েছিল, আর সেই সময় হয়তো হয়তো আমার প্রিসাইডিং অফিসার স্পিকার আসলে লোকসভাত বা আজি রাজ্যসভা অধ্যক্ষ আসলে, তেখেতসকলে হয়তো চিন্তা করে দেখিলে যে সভা সদন একটা পর্যায়ে আনবর কারণে তার কারণে এনে ধরনের ব্যবস্থা গ্রহণ করবলগা হয়। এই যে এইটে প্রথম নজির নহয় যে সংসদত বা সংসদ অধিবেশনত যে সাংসদসকলক নিলম্বন করে, এইটো প্রথম নহয় আর শেষবার গগৈ ডাঙর। আমার প্রশ্নটো, পরিসংখ্যার লগত, কারণ 141 জন সাংসদক তিনি দিন নিলম্বন করা হয়েছে আর 100% বিরোধী পরিস্থিতি, যে আজি দুদিন ধরে পেলায় আজি যে অচলা অবস্থা হয়ে আছে, আজি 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 শাসক পক্ষৰ পৰা আনকি শাসক পক্ষ নহয়, আজি অধ্যক্ষ লোকসভার অধ্যক্ষ যার আন্ডারত আজি এই লোকসভাখনের যে নিরাপত্তার ব্যবস্থাটা তেখেতসকলে পরিচালিত হয়, বারম্বার অনুরোধ করেছিলেন,
আৰু দুইজন অধ্যক্ষই আজি ৰাজ্যসভাৰ অধ্যক্ষইও আমন্ত্ৰণ জনাইছিলে, খাৰ্গে ডাঙৰীয়াক আমন্ত্ৰণ জনাইছিলে, বিৰোধীৰ যিসকল নেতা আছে তেখেতসকলে আমন্ত্ৰণ জনাইছিলে যে আলোচনা কৰিবলৈ, আলোচনা কৰি সংসদখন কেনেকৈ পৰিচালনা কৰিব যায়, এই সম্পৰ্কত কেনেধৰণৰ আলোচনা সংসদত হ'ব, কিন্তু সেইটো তেখেতসকলে এনেধৰণৰ যেতিয়া অৱস্থালৈ গুচি গ'লগৈ এটা এটা বিগত অনাগত সময়ত নিৰ্বাচন আহি আছে, ৰণকৌশলো হ'ব পাৰে, নিলম্বনটো এক ধৰণৰ ৰণকৌশল হ'ব পাৰে শাসক দলৰ, আৰু এই ধৰণে সংসদত অচলাৱস্থাৰ সৃষ্টি কৰাটো ৰণকৌশল কৌশল হ'ব পাৰে। মই কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাম। ৰাকেশ, আপুনি কেনেদৰে বিশ্লেষণ কৰে সমগ্ৰ ঘটনাক? কাৰণ 141 জনক নিলম্বন কৰা হৈছে, বিভিন্নজনে লেজিছলেটিভ ডিক্লাইন বুলি কৈছে, ইতিহাসত প্ৰথমবাৰৰ পৰা কাৰণ এনেধৰণে এটাই অধিৱেশনত এই বুজন সংখ্যক লোকক নিলম্বন কৰা হৈছে, গতিকে আপুনি কেনেদৰে চায়? চাওক, 2001 চনৰ 13 ডিচেম্বৰটো এটা অনুৰূপ ঘটনা সংঘটিত হৈছিল, আৰু এই 2023 চনৰ 13 ডিচেম্বৰত এটা সংসদ ভৱন ভিতৰত এটা আক্ৰমণৰ নিচিনা এটা অনুৰূপ ঘটনাই সংঘটিত হ'ল। এতিয়া কথাটো হ'ল, আমাৰ যিটো প্ৰজন্ম, আমাৰ প্ৰজন্মটোৰ আটাইতকৈ দুৰ্ভাগ্যৰ কথাটো এইটোৱে হ'ল যে ভাৰতবৰ্ষৰ ইতিহাসৰ আটাইতকৈ যিগৰাকী মূৰ্খ আৰু আটাইতকৈ বিপদজনক শাসকগৰাকীৰ দিনত আমি বসবাস কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। যি সময়ত দেশৰ এখন অংগৰাজ্যৰ মানুহ জীৱন বিপদাপন্ন হয়, জনতাৰ জীৱন বিপদাপন্ন হয়, সেই সময়ত সেইগৰাকী প্ৰধানমন্ত্ৰীয়ে ফটোশ্বুটত ব্যস্ত হৈ থাকিব পাৰে, সেইগৰাকী প্ৰধানমন্ত্ৰীয়ে বিদেশত গৈ ডিনাৰ পাৰ্টিত ব্যস্ত থাকিব, মই ক'ব খুজিছো। কিন্তু স্পষ্টকৈ ক'ব, ৰাজ্যখনৰ কথা যদি ক'ব বিচাৰে, মণিপুৰৰ কথাটো মই যিটো শেহতীয়া পৰিঘটনা কৈছো, কিন্তু মূল বিষয়টো আজি জনতা সৰ্বসাধাৰণৰ কথা বাদেই দিয়ক, দেশৰ মূল নীতি নিৰ্ধাৰকসকল য'ত বহে সাংসদসকল, ৰাজ্যসভা আৰু লোকসভা, সেই ৰাজ্যসভা আৰু লোকসভাই এওঁলোকৰ শাসনকালৰ দিনত সুৰক্ষিত নহয়। আজি 2001 চনৰ সময়ত যেতিয়া সংসদ ভৱন আক্ৰমণ হৈছিল আৰু আজি যেতিয়া আক্ৰমণ হ'ল, দুটা সময়তে কিন্তু তেওঁলোকৰে চৰকাৰ আছে। আৰু দ্বিতীয় কথাটো হ'ল, ডাঙৰীয়া সুৰক্ষিত নহয়, 2001তো বিজেপিৰ চৰকাৰ আছিল, এইবাৰো বিজেপিৰ চৰকাৰ আছিল, সাংসদসকলে সুৰক্ষিত নহয়, কেন্দ্ৰীয় কিন্তু নিলম্বন মই আহিম সেই বিষয়ে, নিলম্বনটো মই চাওক, আজি কেৱল লোকসভা বুলি নহয়, লোকসভা ৰাজ্যসভা বুলিয়ে নহয়, সমগ্ৰ দেশত আচলতে বিৰোধীয়ে গণতন্ত্ৰৰ অচল অৱস্থাৰ সৃষ্টি কৰা নাই, অচল অৱস্থাৰ সৃষ্টি কৰিছে বিজেপিয়ে তথা শাসক দলটোৱে। কেনেকৈ? কাৰণ যেতিয়া গণতান্ত্ৰিকভাৱে কিবা এটাৰ প্ৰতিবাদ কৰা হয়, কিবা এটাৰ উত্তৰ বিচৰা হয়, এই ঘটনাটোৰ ক্ষেত্ৰত বিৰোধীয়ে কি বিচাৰিছিলে? গৃহমন্ত্ৰী অমিত শ্বাহৰ পৰা এটা উত্তৰ বিচাৰিছিলে, অফিচিয়েল ষ্টেটমেণ্ট বিচাৰিছিলে, কাৰণ তেওঁৰ পৰা বিচাৰৰ অধিকাৰ আছে। কিয়? দিল্লী পুলিচ, যিটো সংসদ ভৱনৰ নিৰাপত্তাত থকা দিল্লী পুলিচটো কিন্তু কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ অধীনত আহে, গতিকে অমিত শ্বাহৰ পৰা এটা অফিচিয়েল ষ্টেটমেণ্ট বিচাৰিছিলে। সেই ষ্টেটমেণ্টটো বিচৰাৰ সময়ত যেতিয়া প্ৰতিবাদ কৰিলে, গণতান্ত্ৰিক দেশ, পৃথিৱীৰ সৰ্ববৃহৎ গণতন্ত্ৰত যদি দেশৰ আইন প্ৰণেতা বিৰোধী সাংসদসকলৰ যদি প্ৰতিবাদ কৰাৰ অধিকাৰ নাথাকে, তেওঁলোকে যদি গৃহমন্ত্ৰীৰ পৰা অফিচিয়েল ষ্টেটমেণ্ট বিচাৰিবলৈ ইতিহাসত নজিৰ নোহোৱাৰ নিচিনাকৈ 141 জনকে সাংসদ বহিষ্কৃত হ'বলগীয়া হয়, আজি দেশৰ ইতিহাসত এটা নজিৰ সৃষ্টি কৰিছে, গতিকে ভাৰতীয় গণতন্ত্ৰৰ বাবে দুৰ্ভাগ্যৰ কথা, দুৰ্ভাগ্যজনক কথা নহয়। মূল কথাটো হৈছে, যিখন সদনখন আগুৱাই নিয়াৰ দায়িত্ব শাসক দলৰ, আৰু শাসক দলে সদনখন আগুৱাই নিওঁতে আন আন দলৰ সদস্যসকলৰ সৈতে কথা পাতি বিভিন্ন সময়ত সহমতত উপনীত হয়, কিন্তু আজি কিছুদিনৰ পৰা দেখা পোৱা গৈছে বিৰোধী আৰু শাসক দল সদন পৰিচালনা কৰাৰ ক্ষেত্ৰত সহমতত উপনীত হোৱা নাই, যাৰ পৰিপ্ৰেক্ষিতত বহুকেইখন গুৰুত্বপূৰ্ণ বিধেয়ক বিৰোধীৰ অনুপস্থিতিত গৃহীত হ'বলগীয়া হৈছে, বিৰোধী দলৰ নেতাই বা সদস্যই সেই বিধেয়ককেইখন সন্দৰ্ভত কোনো মন্তব্য প্ৰদান কৰিব পৰা নাই। মই সুশান্ত আপোনাৰ ওচৰলৈ যাম, আপুনি কেনেদৰে বিশ্লেষণ কৰে এই নিলম্বনৰ প্ৰক্ৰিয়াটো? ধন্যবাদ। চাওক, যিদৰে মহাভাৰতত দুৰ্যোধনৰ ৰাজসভাত দ্ৰুপদীৰ বস্ত্ৰ হৰণ হৈছিলে, আজি গণতন্ত্ৰৰ মন্দিৰত তেনেকৈ গণতন্ত্ৰক হত্যা কৰা হৈছে। আজি গোটেই ভাৰতবৰ্ষৰ জনতাই কৈছে, সকলো বিৰোধী সাংসদে কৈছে যে আজি ভাৰতবৰ্ষত এই কালি 92 জন সাংসদ আৰু সৰ্বমুঠ 141 জন সাংসদৰ নিলম্বন হোৱা নাই, এয়া নিলম্বন হৈছে গণতন্ত্ৰৰ, এয়া মানে সাংসদৰ সাংসদ পদ খাৰিজ কৰা নাই, এয়া মানে গণতন্ত্ৰৰ হত্যা কৰা হৈছে। চাওক, আজি এই পৰিস্থিতিটো কি কাৰণে সৃষ্টি হ'ব লগা হ'ল? আজি বিজেপিৰ গোটেই মানুহবোৰে এটা কথা কৈ আছে যে এটা পৰিস্থিতিৰ কাৰণে তেওঁলোকক নিলম্বন কৰিব লগা হ'ল, কিন্তু পৰিস্থিতিটো ক'ৰ পৰা হ'ল? যেতিয়া এজন দুজন ব্যক্তিয়ে সেই
সংসদত প্ৰৱেশ কৰি তাত স্মক বম তেওঁলোকে যি কৰিলে সেই কথাবোৰ আমি জানো, কিন্তু সেই ব্যক্তিজন কাৰ পাছ লৈ কাৰ অনুমতি লৈ কাৰ লিংকত আহি পেলাই তাত প্ৰৱেশ কৰিলে সেই কথাটো গুৰুত্বপূৰ্ণ। প্ৰথমতে প্ৰশ্ন কাক কৰিব লাগিছিলে, সেই বিজেপি সাংসদজনক, বিজেপি সাংসদৰ পৰা এই যুৱক দুজন সংসদত প্ৰৱেশ কৰিবলৈ সুবিধা পাইছিলে। প্ৰথমতে নিলম্বন কাক কৰিব লাগিছিলে, সেই বিজেপি সাংসদজনক, কিন্তু সেই বিজেপি সাংসদজনক এতিয়ালৈকে বৰ্তমানলৈকে আমি জনাত এটাও প্ৰশ্ন কৰা হোৱা নাই। চাওক আজি এই যে বিৰোধী সাংসদসকলক নিলম্বন কৰিছে, অকল কিন্তু সংসদত বিৰোধী সাংসদে তেওঁলোকে যি অভিযোগ দিছে যে বিভিন্ন ধৰণৰ মানে চৰকাৰ বিৰোধী কাম কৰে, সংসদত উত্তাল কৰে, গতিকে তেওঁলোকক নিলম্বন কৰিছে। আমি যদি আপোনাক কওঁ, মই চৰকাৰৰ যিসকল সাংসদ আছে এই সাংসদসকলৰ এটা মই আপোনাক জাষ্ট এক্সাম্পল দেখাব বিচাৰিছোঁ। এই ফটোখন সকলোৱে দেখিছে, এইখন হৈছে প্ৰজ্ঞা ঠাকুৰ, বিজেপিৰ সন্মানীয় সাংসদ প্ৰজ্ঞা ঠাকুৰৰ ফটো। প্ৰজ্ঞা ঠাকুৰে দেশৰ জাতিৰ পিতা মহাত্মা গান্ধী মহাত্মা গান্ধীক মানে হত্যা কৰা এটা ডেমনষ্ট্ৰেশ্যন কৰিছে, ডেমনষ্ট্ৰেশ্যন কৰিছে, ফটোশ্বুট কৰিছে প্ৰজ্ঞা ঠাকুৰ, দেশৰ সাংসদ, বিজেপিৰ সাংসদ। কিন্তু আজিলৈকে অতি মানে আশ্চৰ্যজনকভাৱে এই সাংসদগৰাকীৰ ওপৰত একো এটা পদক্ষেপ ভাৰতীয় জনতা পাৰ্টীয়ে ল'ব পৰা নাই। মানে মই ক'ব লাগিব দ্বিতীয় কথাটো, চাওক আজি ভাৰতীয় জনতা পাৰ্টীৰ অন্য এজন সাংসদ ৰমেশ বিদুৰী, এই ৰমেশ বিদুৰীয়ে সংসদত যেতিয়া বিৰোধী দলৰ সাংসদক কয় মানে হত্যাকাৰী বুলি কয়, যেতিয়া তেওঁলোকক মানে আতংকবাদী বুলি কয়, সেই সাংসদজনক একো কৰা নহয়। তৃতীয়জন সাংসদ বীৰভূষণ চৰণ সিং, এই বীৰভূষণ চৰণ সিঙে যেতিয়া মানে কুস্তিৰ আমাৰ যিসকল মহিলা খেলাৰী আছিলে তেওঁলোকক শাৰীৰিকভাৱে মানসিকভাৱে তেওঁলোকক মানে অত্যাচাৰ কৰিলে, সেই সাংসদজনক তেওঁ পুৰস্কৃত কৰা হ'ল। এই তিনিজন সাংসদৰ যে নাম ক'লোঁ তেওঁলোকক পুৰস্কৃত কৰিলে, কিন্তু বিৰোধী সাংসদে যেতিয়া দেশৰ গণতন্ত্ৰৰ লগত জড়িত থকা কিবা এটা প্ৰশ্ন কৰে বা দেশৰ গণতান্ত্ৰিক ব্যৱস্থাটো সুৰক্ষিত কৰিবলৈ কিবা প্ৰশ্ন কৰে গ্ৰেপ্তাৰ কৰে বা মানে নিলম্বন কৰে। মই জাষ্ট আৰু এটা কথা ক'ব লাগিব, চাওক এইটোৱে উদাহৰণ নহয়, যেতিয়া মণিপুৰৰ ঘটনাটো ঘটিছিলে বিৰোধী সাংসদসকলে প্ৰতিবাদ কৰিছিলে, প্ৰতিবাদ কৰি কৈছিলে যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া সদনলৈ আহক আৰু মণিপুৰৰ ওপৰত বিবৃতি দিয়ক। আজি একেই কথা, আজি কৈছে যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া সদনলৈ আহক, বিবৃতি দিয়ক আৰু গৃহমন্ত্ৰী ডাঙৰীয়া নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰক, কিন্তু তেওঁলোকৰ মুখেৰে এটা শব্দ বৰ্তমানলৈকে প্ৰকাশ কৰিবলৈ সময় হোৱা নাই। বিৰোধী সাংসদক তেওঁলোকে মানে সদনৰ পৰা বহিষ্কাৰ কৰি সদনৰ যি অচল অৱস্থা এটা পৰিৱেশ সৃষ্টি কৰিছে তাৰ কাৰণে ভাৰতীয় জনতা পাৰ্টী জগৰীয়া শাসক দলে জগৰীয়া। আপুনি একাধিক সাংসদৰ উদাহৰণ দিলে, যিসকল সাংসদক আপুনি দাবী কৰে নিলম্বন কৰিব লাগে বিৰোধীৰ সাংসদ শাসক দলৰ সাংসদ, বৰঞ্চ তেওঁলোকে নিলম্বন কৰিছে বিৰোধীৰ সাংসদত কাৰণ তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। কিন্তু মূল কথাটো হৈছে প্ৰতিবাদৰ আচৰণ, তেওঁলোকে সেই ধৰণে আচৰণ কৰিব লাগেনে বা সেই ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিব লাগেনে সদনৰ মাজেদি এক ডাঙৰ প্ৰশ্ন। বিজনেছ হৈছে নটিচ, বিজনেছ যিখন আবেদন দিয়া হৈছিলে সেই বিষয়টো সংসদৰ মাজেদি আলোচনা কৰিবলৈ সেই নটিচকেইখন খাৰিজ কৰিছিলে চেয়াৰমেন বা অধ্যক্ষই, গতিকে তেনে প্ৰেক্ষাপটত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল, কিন্তু প্ৰতিবাদৰ ভাষা সেয়া হ'ব লাগেনে সদনৰ মাজেদি এই এক ডাঙৰ প্ৰশ্ন। মই টি এম চিৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাম, টি এম চিৰ এগৰাকী সাংসদ কল্যাণ বন্দ্যোপাধ্যায়, তেওঁ উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা, তেওঁ বিভিন্ন সময়ত সদনৰ বাহিৰে ভিতৰে উচ্চতম ন্যায়ালয়ৰ বাহিৰে ভিতৰে যথেষ্ট সৰব হোৱা দেখা পোৱা গৈছিল। সেই ব্যক্তিজনে আজি যি কথনশৈলী জগদীপ ধনকৰৰ অৰ্থাৎ চেয়াৰমেন ৰাজ্যসভাৰ যি কথনশৈলী, উপৰাষ্ট্ৰপতিৰ যি কথনশৈলী, সেই কথনশৈলীক ইটিকিং কৰা পৰিলক্ষিত হ'ল, আপুনি কেনেদৰে চায়, সেয়াও সেই আচৰণো গ্ৰহণযোগ্য নহয়? ধন্যবাদ। এইখিনিতে মই ক'ব লাগিব, মোদীজীয়ে কৈছিলে, মোদীজী চেই ডেড পাৰ্লিয়ামেণ্ট ইন হিজ মন্দিৰ নাও, এতিয়া মন্দিৰ কি হ'ল তেওঁ প্ৰথমে সেইটো আনচাৰ দিয়ক। বৰ্তমান ভাৰতবৰ্ষ গণতান্ত্ৰিক দেশ হৈ থকা নাই, তাৰ প্ৰমাণ দিলে লোকসভা আৰু ৰাজ্যসভা সাংসদসকলক তেওঁলোকে যি আজি 141জনতকৈ তেওঁলোকে নিলম্বন কৰিলে, তাৰ প্ৰমাণ দাঙি ধৰিলে। এতিয়া ভাৰতবৰ্ষত আদানী আম্বানী আৰু মোদী অমিত শ্বাহ ডাঙৰীয়াই ব্যৱসায়িকতন্ত্ৰ এতিয়া চলাওক, গণতন্ত্ৰ সম্পূৰ্ণৰূপে বিধ্বস্ত কৰিছে। মই সুধি আছিলো টি এম চিৰ কল্যাণ বন্দ্যোপাধ্যায় আচৰণ আপুনি কেনেদৰে, সেই আচৰণো গ্ৰহণযোগ্য নিশ্চয়কৈ সেই আচৰণ গ্ৰহণযোগ্য নহয়, মই সেইটো কথা আপোনাৰ লগত সহমত কৰিছোঁ। কিন্তু তাৰ আগতে ক'ব লাগিব, এই আচৰণৰ আগত ক'ব লাগিব, বিজেপিৰ যিসকল আপোনাৰ সাংসদ আছিলে, ফৰ উদাহৰণ দিলে সুশান্ত ডাঙৰীয়াই, তেওঁ বীৰভূষণৰ কথা ক'লে, তেওঁ বহুকেইজন সাংসদৰ কথা ক'লে, মই আৰু এজন সাংসদৰ কথা ক'ব ওলাইছোঁ, নিশিকান্ত দুবে। নিশিকান্ত দুবে আমাৰ টি এম চিৰ মহিলা সাংসদ মহুৱা মাইত্ৰাৰ লগতে দীপিকা ডাঙৰীয়ানীক তেওঁ কি কৈছিলে, নগৰ বধু। নগৰ বধু কি হয় জানে, নগৰ বধু আছে আপোনাৰ কাইণ্ড অফ প্ৰস্টিটিউচন, কেনেকুৱা ধৰণৰ ৱৰ্ড কৈছিলে সাংসদৰ মজিয়াত। প্ৰজ্ঞা ঠাকুৰ, সাংসদ প্ৰজ্ঞা ঠাকুৰে কি কৈছিলে যে আপনে ঘৰ মে হথিয়াৰ ৰখো, কুচ নহি, চব্জি কাটনে ৱালা চাকু জৰা তেজ ৰখো, মে স্পেচিয়েল বোলতা হু, মে স্পষ্ট কৰকে বোলতা হু, হমাৰে ঘৰ মে ভি চব্জি কাটনে ৱালা হথিয়াৰ তৰ্জ কৰকে ৰখো। তো এইবোৰ যদি সংসদৰ মজিয়াত ক'ব পাৰে, তেতিয়া কি কোনো ধৰণৰ একশ্যন কিয় ল'ব নোৱাৰে,
কিয় একশন লব নোৱাৰে আজি সংসদ এক মিনিট সংসদৰ পৰা বাহিৰ যেতিয়া কৰা হ'ল তাৰ পিছত এনেধৰণৰ তেওঁলোকে আচাৰ ব্যৱহাৰ কৰিবলৈ বাধ্য হৈছে কিন্তু সংসদৰ ভিতৰত থাকি পেলাই এগৰাকী সাংসদে মহিলা সাংসদৰ ওপৰত এনেধৰণৰ বক্তব্য ৰাখিব পাৰে কিন্তু সেইসকলৰ ওপৰত তেওঁলোকে কিয় ব্যৱস্থা নলয় প্ৰৱেশ কৰিছিলে বিজেপি সাংসদৰ দ্বাৰা যাৰ দ্বাৰাই নহওক তেওঁলোকে প্ৰৱেশ কৰিছিলে প্ৰৱেশ কৰাৰ কাৰণ কি আছিলে তেওঁলোকে ঠিক আছে প্ৰৱেশ কৰি বহুত ভুল কৰিলে কিন্তু তেওঁলোকে কিহৰ কাৰণে এনেধৰণৰ সিদ্ধান্ত লৈছে জানেনে যি নিবনুৱা সমস্যা যি মূল্য বৃদ্ধি হৈছে তাৰ বাবে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে গোটেইকেইজন বিৰোধী দলৰ প্ৰতিনিধিয়ে চাৰি পাঁচজন সাংসদৰ কথা ক'লে নিশিকান্ত দুবে ৰমেশ ভিডুৰী এগৰাকী মহিলা সাংসদৰ ইতিমধ্যে কথা উল্লেখ সুশান্তই উল্লেখ কৰিলে আৰু একাধিক আৰু তিনি চাৰি পাঁচজন সাংসদৰ উদাহৰণ দিলে সেই সাংসদকেইজন শাসক দলৰ কিন্তু তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা নহয় বিৰোধী দলে গণতান্ত্ৰিকভাৱে সেই প্ৰতিবাদ সাব্যস্ত কৰাৰ কাৰণে বা সেই অচলাৱস্থাৰ সৃষ্টিৰ এক পৰিস্থিতিত তেওঁলোক পৰাৰ কাৰণে তেওঁলোকে সেই ধৰণে আচৰণ কৰিলে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ল মূলতঃ ছিলেক্টিভ এক ব্যৱস্থা গ্ৰহণ কৰা হ'ল মই শাসক দলৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাম এটা এটাকৈ আপোনাৰ পৰা উত্তৰ বিচাৰিম গগৈ ডাঙৰীয়া প্ৰথম কথাটো হ'ল টেকনিকেলি লোকসভাৰ অধ্যক্ষ বা ৰাজ্যসভাৰ লোকসভাৰ অধ্যক্ষ আৰু ৰাজ্যসভাৰ অধ্যক্ষ চেয়াৰমেন কোনো দলৰ নহয় বা ভাৰতীয় জনতা পাৰ্টীৰো নহয় টেকনিকেলি গতিকে তেখেতে নিজৰ এক্তিয়াৰৰ ভিতৰত থাকি তেখেতৰ সেই আসনখনৰ যিমানখিনি তেখেতৰ এক্তিয়াৰ আছে এক্তিয়াৰৰ ভিতৰত থাকি তেখেতে পৰিচালনা কৰিব লাগে সদন গতিকে তেখেতৰ নিজৰ চিন্তাৰ শক্তিৰে যিবিলাক সিদ্ধান্ত লৈছে সেই সিদ্ধান্ত যদি কেতিয়াবা যদি শাসক পক্ষৰ কেতিয়াবা যদি বিৰোধী পক্ষৰ বিৰুদ্ধে হয় বা ল'ব লগা হয় ব্যৱস্থা তাত আমি ক'বলগীয়া একো নাই কিন্তু এইটো কথাও ঠিক আজি যিসকল আমাৰ ইয়াত বিৰোধী দলৰ প্ৰতিনিধি আছে তেখেতসকলে কিছু সংখ্যক সাংসদৰ কথা কৈছে তেখেতসকলৰ আচৰণৰ ওপৰত এইটো সম্পৰ্কত মই কওঁ মই এজন ব্যক্তিগত হিচাপে আৰু মই দলৰ হৈ পেলাই মই দায়িত্ব সহকাৰে ক'ব পাৰোঁ যে তেখেতসকলৰ বিৰুদ্ধে যদি কেনেধৰণৰ ব্যৱস্থা এনেধৰণৰ ব্যৱস্থা ল'ব লাগে উইদিন দি ফ্ৰেমৱৰ্ক অফ দি কনষ্টিটিউশ্যন আৰু দি ফ্ৰেম যিটো আছে ৰুল যিটো আছে সংসদ চলাবৰ কাৰণে বা সংসদৰ যাৰ পৰিচালনা নিজকে কেনেকৈ এজন সদস্য পৰিচালনা কৰিব লাগে নিজকে তাৰ যদি উলংঘা কৰে তাৰ বিৰুদ্ধে যেনেধৰণৰ ব্যৱস্থা লয় তাৰ কাৰণে আমাৰ কোনো আপত্তি নাথাকে কিন্তু কথাটো হ'ল কি শাসক দলৰ প্ৰতিনিধি আমাক বিজেপিক প্ৰতিনিধিত্ব কৰিছে এটা কথা গগৈ ডাঙৰীয়া আপুনি এটা কথা মানি লৈছে যিকোনো সাংসদৰ নাম মই কৈ লওঁ এটা মই কথা কৰি লওঁ যে যেতিয়া কি হয় কোনোবা যদি টোপনিত থাকে জগাবলৈ ভাল কেতিয়াবা ধৰক টোপনি ভাও জুৰি থাকে অধ্যক্ষ লোকসভাৰ অধ্যক্ষই বাৰম্বাৰ অনুৰোধ কৰিছিলে যে আলোচনা হওক আলোচনাৰ পাছতে আমাৰ যেনেধৰণকে হাউচ প্ৰচিডিং হ'ব লাগে মই তাৰ কাৰণে প্ৰস্তুত আছো কিন্তু তেখেতসকলেতো অমান্য কৰিছে গোটেইখিনি কথা কিয় কৰিছে তেখেতসকলে বাহিৰত তেখেতসকলে দেখিছে কেনেধৰণৰ পৰাজয় বৰণ কৰিছে এইটো এটা অজুহাত তেখেতসকলক ডাইভাৰ্ট কৰিবৰ কাৰণে গোটেই এটেনশ্যন ড্ৰ কৰিবৰ কাৰণে ভাৰতবৰ্ষৰ জনসাধাৰণক এটা অজুহাত লৈছে
আর অজুহাত লয় বারবার কথা আমি আগবাড়ি নিম শেষ করল এনেক যদি আমি এজন একসময়তে গোটেকজনে কথা কম আগবাড়ি নিম একটা কথা একটা কথা গগৈ একটা কথা কব কংগ্রেসের প্রতিনিধিগুলো একটা শব্দ প্রধানমন্ত্রীর বিরুদ্ধে তেখেতে উচ্চারণ করেছে তেতিয়ালে মই বাধ্য হম তেখেতৰ নেতাৰ বিৰুদ্ধে সঘনাই যি উচ্চাৰিত এটা নাম ৰাজনৈতিক মহলত ভাৰতবৰ্ষত তথাপিও মই সন্মান জনাই এতিয়ালৈকে কোৱা নাই মই আশা কৰিছোঁ অনুৰোধ কৰিছোঁ তেখেতে সেই শব্দটো প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে যিটো মন্তব্য কৰিছে তেওঁজন উঠাই লয় কিয় আমি আগবাড়িব নোৱাৰিম আমি আগবাড়িব নোৱাৰিম আমি আগবাঢ়িব নোৱাৰিম ৰাকেশ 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 ৰ'ব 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 পরাজিত হওয়া বিরোধী সদনত সেই ধরনের আচরণ করার মূল উদ্দেশ্য তো হয়েছে যাতে ডাইভার্ট করব পারে ইস্যুর পর জয় পরাজয় গণতাই নির্ণয় জনতাই নির্ণয় করে গতি আমি মানি লো কিন্তু সব এই যে সাংসদ সকল বিরোধী সাংসদ সকল সংসদ গেছে কিন্তু জয় হয়ে গেছে পরাজিত পরাজিত কোনো ব্যক্তি নয় জনতাই আশীর্বাদ দিছে মরম দিছে জনতাই সংসদ পঠাইছে যে জনতার সমস্যাবোৰ কেনেকৈ কব পারে আজি মণিপুরের যে সমস্যা কেবল মণিপুরের সমস্যা নাছিলে গোটেই দেশের সমস্যা আসলে গোটেই পৃথিবীর বুকত এই মানে জনজাত হয়েছিল আজি সংসদের যে সমস্যা সব ইমান বছর পিছত সংসদত কেনেকৈ আজি মানে একটা আক্রমণ হবলে পালে সেই কথাবোৰ আমি জানো আজি সংসদের যে নিরাপত্তার মূল বিষয়া থাকবে লাগিছিল সেই বিষয়াজনের পদটোই আজি খালি হয়ে আছে সেই বিষয়াজনের আজি পদটো খালি হয়ে আছে বলে একটা অভিযোগ উঠেছে গতি আজি ভারতীয় জনতা পার্টিয়ে ডাবল ইঞ্জিনের সরকার কথা কয় ট্রিপল ইঞ্জিনের সরকার কথা কয় কিন্তু সংসদের মূল নিরাপত্তা থাকা বিষয়াজনের পদটো কেনেকৈ খালি হয়ে থাকবে পালে সেই কথাবোৰ ভারতীয় জনতা পার্টি কব লাগে মই কথাটো কব লাগিব চাওক বা আজি আমি এইটো কথা কৈ থকা নাই চাওক আমি কেৱল মানে আম আদমি পাৰ্টি বা আমি অপজিচনে আমাৰ সাংসদ কেইজনৰ সুৰক্ষাৰ কাৰণে আমি প্ৰতিবাদ কৰি থকা নাই আমি প্ৰতিবাদ কৰি আছো প্ৰধানমন্ত্ৰী ডাঙৰীয়া সুৰক্ষিত হৈ থাকিবৰ কাৰণে আমি প্ৰতিবাদ কৰি আছো স্পীকাৰ ডাঙৰীয়া সুৰক্ষিত হৈ থাকিবৰ কাৰণে আমি প্ৰতিবাদ কৰি আছো দেশৰ গোটেই সকল সাংসদ প্ৰতিজন সাংসদ সুৰক্ষিত হৈ থাকিবৰ কাৰণে আমি কিন্তু কোনো তাতে কংগ্ৰেছৰ সাংসদ সুৰক্ষিত হওক আপোনালোকে বিৰোধীয়ে আপাত দৃষ্টি কিন্তু আজি ভাৰতীয় জনতা পাৰ্টিয়ে নিবিচাৰে যে দেশৰ সংসদত সাংসদ সুৰক্ষিত হৈ থাকক দেশৰ গণতন্ত্ৰ আৰু দেশৰ গণতান্ত্ৰিক সংবিধান প্ৰণেতাসকলৰ সুৰক্ষাৰ কথা আছে ইয়াত কোনো নিৰ্বাচনৰ জয় পৰাজয়ৰ কথা নাই আৰু মোদী ডাঙৰীয়াৰ কথা ক'লে যদি বেয়া পায় যিগৰাকী প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া রাতিপুয়া একটা ফাঁকিরে আরম্ভ হয় আর গোটে রাতি তো ফাঁকিটাই হে হয় রাকেশ আমি পুনের মূল বিষয় ঘুরে আসি রাকেশ
ডাঙৰীয়া ৰাকেশ মূল বিষয়টো হৈছে নিলম্বিত হৈছে সুশান্ত ইতিমধ্যে কৈছে বিৰোধী সাংসদসকলে কেৱল বিৰোধী সাংসদসকলৰ নিৰাপত্তা বা সুৰক্ষাৰ কাৰণে প্ৰতিবাদ কৰা নাই প্ৰধানমন্ত্ৰীগৰাকীৰ সুৰক্ষাৰ কাৰণেও প্ৰতিবাদ কৰিছে মূল বিষয়টো হৈছে সহমতত শেষক বিৰোধী উপনীত কিয় হ'ব নোৱাৰা এক পৰিস্থিতিৰ সৃষ্টি হৈছে সংসদৰ মজিয়াত বিগত সময়ত কিন্তু বা আজি 15 বছৰ আগতে এনেধৰণৰ পৰিস্থিতি দেখা পোৱা হোৱা নাছিলে অল পাৰ্টি মিটিং হয় বা বিৰোধী দলৰ সৈতে স্পীকাৰ বৈঠকত মিলিত হয় সহমতত উপনীত হয় আৰু কেতিয়াবা সমগ্ৰ দেশৰ কাৰণে প্ৰয়োজনীয় বিধেয়ক গৃহীত কৰিব হ'লেও আইনলৈ ৰূপান্তৰিত কৰিবলগীয়া হ'লেও বিৰোধীৰ সহযোগ আনকি এটা কথা তেওঁলোকৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ দিনতো এনেকুৱা ধৰণৰ গণতন্ত্ৰৰ প্ৰতি সংকটৰ বিৰোধীও এটা খোজ আগুৱাই আহিব লাগিব শাসক দলো এটা খোজ আগুৱাই আহিব লাগিব সহমতত উপনীত হৈ সংসদৰ কাৰ্যক্ৰমণিকা সুচাৰুৰূপে লৈ যাবলৈ যদিহে ৰাজনৈতিক কৌশল সকলোতে বিচাৰি ফুৰে শাসক বিৰোধে তেতিয়া কিন্তু সদন পৰিচালিত এই ধৰণেই হ'ব সদন অৰ্থহীন হৈ পৰিব আৰু সদন অৰ্থহীন হৈ পৰিলে সংসদীয় গণতন্ত্ৰ অৰ্থহীন হৈ পৰিব এটা বিৰতি ল'ম বিৰতিৰ পিছত কিন্তু এটা অতি প্ৰাসংগিক প্ৰশ্ন যিজন সাংসদৰ নামত পাছ ইছ্যু হৈছিল তেওঁক বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা এতিয়ালৈকেও এতিয়া এই পৰ্যন্ত কিয় গ্ৰহণ কৰা হোৱা নাই এটা বিৰতি ল'ম বিৰতিৰ পিছত পুনৰ আলোচনালৈ আগবাঢ়ি যাম শীঘ্ৰে ঘূৰি আহিম ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল বিধায়ক